কৃষ্ণা গগৈৰ অনুভৱেৰে আবৃত্তি কৰিবলৈ লোৱা কবিতাৰ শিৰোনাম অপ্ৰাপ্তিৰ সীমনাত সঁচা প্ৰেম। মা দেউতাৰ বুকুৰ ৰুমত সুখবোৰ খেপিয়াই চোৱা দিনৰ কথা। সৰস্বতী পূজাৰ সেই বিশেষ দিনটোত এজাক বৰষুণৰ দৰেই তোমাৰ আগমন ঘটিছিল মোৰ জীৱনত। যিজাক বৰষুণে ছাতি এটাৰ প্ৰয়োজন অনুভৱ কৰিব নিদিলে মোক কোনো দিনেই, সেই তাহানিও আৰু এতিয়াও চিনাকিৰ আৰম্ভণিতে আন্তৰিকতাৰ হাতখন তুমিয়ে আগবঢ়াই দিছিলা। আঁকোৱালি লৈছিলোঁ ময়ো তোমাক বন্ধুৰ দৰে। জনাটো নাছিলোঁ তেতিয়া মই তোমাৰ বাবে যে লাভ এট ফাৰ্ষ্ট চাইট। মোৰ প্ৰতি তোমাৰ ইমান মৰম, ইমান আগ্ৰহ, ইমান চিন্তা কিয়? মই যেন পাগল হৈ যাম। মুগ্ধ হৈছিলোঁ মই তোমাৰ ব্যক্তিত্বত। কেতিয়াবাতো তুমি মোৰ অভিভাৱকেই হৈ গৈছিলা। তোমাৰ দুচকুত দেখিছিলোঁ মই মোৰ প্ৰতি এসাগৰ নিস্বাৰ্থ ভাল পোৱা। তথাপি ইগনোৰ কৰিছিলোঁ মই তোমাৰ ওৱান চাইডেড লাভ। কাৰণ অপ্ৰাপ্তিৰ ধুমুহাজাকক মই বিচৰা নাছিলোঁ ধান বান হৈ পৰাটো মোৰ জীৱন। কিন্তু প্ৰেমে নামানে বাধাৰ প্ৰাচীৰ, নামানে জাতিকুল। লাহে লাহে ময়ো ডুবিব ধৰিছিলোঁ তোমাৰ প্ৰেম সাগৰত, অজানিতে। ধেমালিতে এদিন ব্যক্ত কৰিছিলা তুমি মোক তোমাৰ ভাল পোৱাৰ কথা। আনন্দত আত্মহাৰা মোৰ সপোনটোৱে পাখি মেলি উৰিব বিচাৰিছিল। কিন্তু এয়া জানো সম্ভৱ? মুহূৰ্ততে সপোনটো ভাগি পৰিছিল। প্ৰত্যাখ্যান কৰিছিলোঁ মই তোমাৰ প্ৰেমৰ প্ৰস্তাৱ। বুকুত এসোপা বিষাদ লুকুৱাই মই তোমাক বুজাইছিলোঁ। আৰু দেৰিকৈ হ'লেও তুমিও বুজিছিলা তুমি আমাৰ প্ৰেম হচ্ছে প্ৰাপ্তি অসম্ভৱ। এতিয়াও জ্বলেও মোৰ বুকুত তোমাৰ বাবে প্ৰেমৰ অগণি। মই জানো একে ৰাখিছা আজিও তুমি মোৰ প্ৰতি ভাল পোৱাখিনি। দুয়োটা দহিছোঁ আজি অপ্ৰাপ্তিৰ জুইকুৰাত। তথাপি নোৱাৰো মই আমাৰ সম্পৰ্কটোক নাম দিব। নোৱাৰো মা দেউতাক এৰি তোমাক আপোন কৰিব। নোৱাৰো জাতি কুল পাহৰি এক হ'ব। নোৱাৰো মই মোৰ নামৰ বিপৰীতে তোমাৰ উপাধি লগাব। ভুল নুবুজিবা মোক। নাম দিব নোৱাৰিলেও তুমি মোৰ প্ৰিয় হৈ আছা আৰু থাকিবা আজীৱন। মই তোমাক ভাল পাইছিলোঁ, ভাল পাওঁ আৰু পাই থাকিম চিৰদিনলৈ। ভৱিষ্যতৰ বাটত ডায়েৰীৰ ভৰোণ পৃষ্ঠাত কাহিনী হৈ ৰ'ব আমাৰ এই সঁচা প্ৰেম গাথা। তোমাৰ বাবে, মোৰ বাবে, আমাৰ বাবে।